অহা 14 এপ্ৰিলত অন্ত পৰিব 21-দিনীয়া লকডাউনৰ। পুনৰ বৃদ্ধি হ'ব নেকি লকডাউনৰ সময়সীমা? এনে প্ৰেক্ষাপটত সৰ্বসাধাৰণে কি বিচাৰে? শিথিলতা নে লকডাউন বৃদ্ধিৰ পোষকতা কৰে? নিয়ন্ত্ৰিত লকডাউনৰ পোষকতা কৰে নে 14 এপ্ৰিলৰ পিছত লকডাউন সম্পূৰ্ণৰূপে উঠাই দিয়াটো বিচাৰে? ৰাজ্যৰ ভিন্ন প্ৰান্তৰ সৰ্বসাধাৰণ লোকৰ মতামত কি? আমি আমাৰ বিভিন্ন সাংবাদিক আছে বিভিন্ন ঠাইত, আমি তেওঁলোকৰ ওচৰলৈ যাম। প্ৰথমে আমি যাব বিচাৰিছোঁ আমাৰ বিশ্বনাথ সাংবাদিক হেমন্ত শইকীয়াৰ ওচৰলৈ। হেমন্ত শইকীয়া, আপোনাৰ ওচৰলৈ আহিছোঁ, কি বিচাৰে বিশ্বনাথবাসীয়ে? সময়সীমা বৃদ্ধি কৰিব বা লাগে নে কি বিচাৰিছে এই মুহূৰ্তত কি জনাব আপুনি? হয় ঋতুপৰ্ণা, আজি অসমৰ কাৰণে এক অতি আচলতে গুৰুত্বপূৰ্ণ দিন, কাৰণে হোম কোৱাৰেণ্টাইনত থকা লোকসকল আজি তেওঁলোকৰ এই হোম কোৱাৰেণ্টাইনৰ অন্ত পৰিব। আৰু যিহেতু 14 এপ্ৰিল আছিলে লকডাউনৰ অন্তিম দিন, কিন্তু ৰাইজে কি বিচাৰে? মই বৰ্তমান উপস্থিত আছোঁ বিশ্বনাথৰ গড়েহাগী গাঁৱত। মই জানিব বিচাৰিম যে 14 তাৰিখেই লকডাউনৰ অন্ত পৰাটো বিচাৰিছে এনে অসমত, কিন্তু এতিয়ালৈকে 28 জন ৰোগীতকৈ সংখ্যা বঢ়া নাই, কিন্তু ভাৰতবৰ্ষৰ তুলনাত ভাৰতত কিন্তু বাঢ়ি আছে। কি ক'ব, লকডাউন আপোনাক আৰু লাগে নে নালাগে? লকডাউন হোৱাৰ কাৰণে কষ্ট যথেষ্ট হৈছে, কিন্তু সেই কষ্টখিনি আমি স্বীকাৰ কৰি হ'লেও দেশৰ স্বাৰ্থত আমি অকণমান সহায় কৰিব লাগিব, নিজৰ কষ্টখিনি কৰিব লাগিব। আৰু লকডাউন হ'লে চৰকাৰে যদি ভাবিছে তেতিয়াহ'লে লকডাউন হোৱাটো আমি সমৰ্থন কৰিম আৰু তেখেতসকলৰ হেৰিটোলৈ। কিয় বিচাৰিছে? এইকাৰণে, কাৰণ যদি আকৌ একেলগেই হৈ যায় গোটেইখিনি, খানে কাক চিনি পাম আমি, কাক কি কৰিম, কাকোতো আমি একো কৰি ধৰিব নোৱাৰিম কাৰ কি হৈ আছে। আকৌ গৈ বজাৰত একেলগে খেলি মেলি হৈ থাকিব, যিটোৰ কাৰণে আমি অকণমান সাৱধান হ'বও লাগিব, সেইটো কাৰণে লকডাউনটো অলপ বিচাৰিছোঁ। এই আৰু লোক আছে, আমি তেওঁলোকৰ পৰা জানিব বিচাৰিম যে কি ক'ব, লকডাউন আপোনালোকে বৃদ্ধি হোৱাটো বিচাৰিছে নে সমাপ্ত হোৱা বিচাৰিছে 14 তাৰিখে? লকডাউনটো আমি বৃদ্ধি হোৱাটো বিচাৰিছোঁ, যিহেতু এতিয়াই আমাৰ কণ্ট্ৰল কেপাচিটি বাহিৰত আছে। কিছু কিছু জেগাত আমি দেখিছোঁ ৰাইজ লকডাউন নমনাকৈ ঘূৰি ফুৰিছে, যে লকডাউনটো যদি খুলি দিয়ে তো বজাৰ চজাৰ হ'লে যথেষ্ট অসুবিধা হ'ব, সেয়েহে লকডাউনটো থকাটো আমি বিচাৰিছোঁ। হয়, আৰু আৰু লোক আছে, আমি তেওঁলোকৰ পৰা জানিব বিচাৰিম কি ক'ব আপুনি, লকডাউন 14 তাৰিখে অন্ত পৰাটো বিচাৰিছে নে বৃদ্ধি হোৱা বিচাৰিছে? নাই, বৃদ্ধি হ'লে বেয়া নাপাওঁ, ৰাইজৰ ইমান অসুবিধা হোৱা নাই, আমাৰ বিশেষকৈ গাঁৱলীয়া মানুহৰ ইমান অসুবিধা নহয়, পাইখিনি বস্তু পোৱাই যায় বাৰু। বৃদ্ধি হ'লে বেছি ভাল পাওঁ বাৰু, কাৰণ আকৌ বজাৰ খুলিব, বজাৰতে একেই হ'ব, বাৰ বেজলৰ মানুহবিলাক সব একেলগে লগ খাব, গতিকে বেমাৰটো কাৰ গাত কেনেকৈ ধৰণে লুকাই আছে আপোনাৰ এতিয়ালৈকে হয়তো হেৰি হ'ব, অসুবিধা হ'ব, বহালে ভাল পাওঁ, সমৰ্থন কৰোঁ। আৰু লোক আছে, আমি জানিব বিচাৰিম যে কি ক'ব, যে ৰাইজৰ যথেষ্ট দুখীয়া মানুহৰ যথেষ্ট কষ্ট হৈছে, তৎসত্ত্বেও আপুনি কি বিচাৰে, 14 তাৰিখে লকডাউন অন্ত পৰা বিচাৰিছে নে বহা বিচাৰিছে? হয়, অলপ কষ্ট হৈছে, এতিয়া কৰোণা মহামাৰীয়ে যিটো বিশ্বত যিটো ভয়াৱহ ৰূপ লৈছে, সেই হিচাপে লকডাউন আৰু কেইদিনমান বাঢ়ি গ'লে আমি বিশেষকৈ ভাল পাওঁ, যিহেতু আমি কাকো চিনি নাপাওঁ কাৰ বেমাৰ আছে কি হেৰি আছে, সেইকাৰণে লকডাউনটো বঢ়াটো মই কামনা কৰোঁ। আৰু আৰু এজন ইয়াত বয়োজ্যেষ্ঠ লোক আছে, তেওঁলোকৰ তেওঁৰ পৰা জানিব বিচাৰিম যে কি বিচাৰিছে, যে 14 তাৰিখে লকডাউনটো অন্ত পৰা বিচাৰিছেনে নে বৃদ্ধি হোৱা বিচাৰিছে? বৰ্তমান দেশৰ পৰিস্থিতি যিটো হৈ আছে, সেই পৰিস্থিতি লৈ পেলাই আমাৰ লকডাউনটো বৃদ্ধি হোৱাটো আমি বিচাৰোঁ, যিহেতু এই মহামাৰী কৰোণা ভাইৰাছটো গোটেই পৃথিৱীতে হৈছে। এতিয়া আমাৰ ইয়াত দেখিছোঁ গাঁৱলীয়া পৰিৱেশটো, পৰিৱেশ দুই একজন মানুহ ওলাবই, কিন্তু বাহিৰৰ মিঞাবিলাকো বেপাৰীবিলাক অহা যোৱা কৰি আছে, সেইখিনি আমি বাধা দিওঁ, কিন্তু তথাপি বাধা দিলেও যাতে জানোচা পৰিস্থিতি আকৌ অন্যফালে ঢাল খায়, সেইকাৰণে আমি অলপমান চিন্তা কৰিছোঁ, তথাপি আমি ইয়ালৈ অহা লকডাউনটো বঢ়াটো বিচাৰিছোঁ আৰু মহিলা আছে, মই তেওঁলোকক জানিব বিচাৰিম যে লকডাউনটো কি 14 তাৰিখে অন্ত হোৱা বিচাৰিছে নে বৃদ্ধি হ'ব লাগে? নাই, লকডাউনটো বঢ়াব লাগে, কাৰণ যিসকল বাহিৰৰ পৰা মানুহ আহিব সেইসকলৰ পৰা আমি সাৱধান হ'ব লাগে, নহ'লে হয়তো আমাৰ বিপদ আহিব পাৰে, এয়া হ'ল বিশ্বনাথৰ গড়েহাগী গাঁৱৰ একাংশ লোকৰ মন্তব্য। আৰু সকলোৱে আচলতে দেশৰ স্বাৰ্থতে, ৰাজ্যৰ স্বাৰ্থতে এই